নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল পেজ ফেসবুক আৰু ইউটিউবলৈ দৰ্শকসকলক স্বাগতম জনাইছো। আৰু যোৱাকালিয়ে অসমবাসী এটা অতি ভাল খবৰ পালে, হেয়া অসম সন্তান ৰিয়ান পৰাগে ভাৰতীয় ক্ৰিকেট দলত স্থান লাভ কৰিছে। জিম্বাবুৱেত হ'ব লগা যি টি-20 সিরিজ তাত অংশগ্রহণ কৰিব আৰু তাকে লৈ উৎফুল্লিত হৈ পৰিছে অসমবাসী। অসমবাসী প্ৰতিগৰাকী ব্যক্তিয়ে আচলতে উৎফুল্লিত হৈ পৰিছে, প্ৰতিগৰাকী ব্যক্তিয়ে আচলতে শুভকামনা শুভেচ্ছা জনাইছে ৰিয়ান পৰাগলৈ। যথেষ্ট কষ্টৰ ফলত আচলতে ৰিয়ান পৰাগে আজি এই স্থান পোৱা বুলি বহুতে ক'ব বিচাৰে। আৰু দুধনৈত মই এতিয়া উপস্থিত আছোঁ, আৰু দুধনৈত এসময়ত আচলতে ক্ৰিকেটৰ গুৰি বঠা ধৰা যিসকল খেলুৱৈ, সেই খেলুৱৈসকল মোৰ হতে আছে, আৰু তেখেতসকলৰ পৰা মই মন্তব্য ল'ব কাৰণে চেষ্টা কৰিম। তেখেতসকল ইয়াতে আছে, আৰু এনেধৰণে মই এতিয়া য'ত উপস্থিত আছোঁ এইখন হৈছে দুধনৈ ৰাজহুৱা খেলপথাৰ, যিখন ৰাজহুৱা খেলপথাৰত আচলতে বৰ্তমানৰ যুৱ নৱপ্ৰজন্মই ইয়াতে ক্ৰিকেট খেলে। ইয়াতে ক্ৰিকেট খেলিয়ে হয়তো এদিন ৰিয়ান পৰাগক অনুকৰণ কৰিয়ে হয়তো এদিন IPL স্থান পাব বা ভাৰতীয় দলত স্থান পাব আশা, সেই আশা সকলোৰে মনত পুহি ৰাখি আচলতে খেলিবৰ কাৰণে ওলাই আহে। আৰু এইসকল ব্যক্তি আছে, এইসকল ব্যক্তিৰ পৰা মই প্ৰথমে মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। যিহেতু দেখিবলৈ পাইছোঁ আপোনালোকে পূৰ্বতে খেলিছিলে, আজি এটা ভাল খবৰ, আৰু সকলোৱে খেলে এটা আচলতে লক্ষ্য লৈয়ে যে মই চাগে ভাৰতীয় দলত খেলিব পাম বা এনেকুৱা সৰ্বভাৰতীয় স্তৰত মই খেলিব পাম, গতিকে অসমবাসীৰ কাৰণে এটা ভাল খবৰ আহিছে। এই ক্ষেত্ৰত কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব? ধন্যবাদ। আচলতে ভাল কথা, ৰিয়ান পৰাগে পাইছে আন্তৰিক অভিনন্দন তেওঁলৈ, তেখেতৰ পিতৃ মাতৃলৈকেও আন্তৰিক অভিনন্দন যাচিছে। এতিয়া এইটো এটা মানে অসমৰ মানে অসম বুলি নহয় আচলতে গোটেই নৰ্থ ইষ্টৰ কাৰণে এটা বাট দেখুৱাইছে ৰিয়ান পৰাগে। সেই বাটেৰে আমাৰ বাকী পিছৰ প্ৰজন্মখিনিয়ে যাতে গতি কৰিব পাৰে, ভাল লক্ষণ তেওঁ নিজৰ দক্ষতাৰ বলতেই আজি ইমানখিনিলৈ আগুৱাইছে, সেইটো সুন্দৰ কথা। এতিয়া বাকী থাকিল জিম্বাবুৱে ভ্ৰমণত তেওঁ যাতে ভালকৈ নিজৰ যিখিনি উজাৰি দিব পাৰে, নিজৰ যিখিনি তেওঁৰ খেল আছে সেইখিনি যাতে উজাৰি দিব পাৰে, ভালকৈ ভাল স্ক'ৰ কৰিব পাৰে, ভাল বলিঙতো তেওঁ যিহেতু এজন অলৰাউণ্ডাৰ হিচাপেই সোমাইছে, তো আশা ৰাখিছোঁ তেওঁৰ পৰা যথেষ্টখিনি, অসমবাসীয়ে যথেষ্টখিনি আশাৰে বাট চাই আছে এই চিৰিজটো যাতে ভালকৈ ভাল মানে ভাল হওক ৰিয়ান পৰাগৰ, আৰু তেখেতক দেখি যাতে আমাৰ বাকী ল'ৰা বাকী যুৱচামেও যাতে উৎসাহিত হয়, সেইখিনিয়ে কথা। তেওঁৰ ভৱিষ্যত উজ্জ্বলতা কামনা কৰিম। নিশ্চয়কৈ যুৱ খেলুৱৈ আমাৰ হাতে আছে, তেখেতৰ পৰা কথা পাতিম, কিন্তু তাৰ পূৰ্বে আপোনাৰ সৈতে কথা পাতিব বিচাৰিছোঁ। ৰিয়ান পৰাগৰ পিতৃ মাতৃ যথেষ্ট ত্যাগ কৰিছে, যথেষ্ট কষ্ট কৰিছে, আমি দেখি আহিছোঁ, আৰু ছাপৰ্টটো বহুত কৰিছে, গতিকে এই ক্ষেত্ৰত প্ৰতিগৰাকী খেলুৱৈ যি আমাৰ অসমত আছে বা খেলি আছে সেইসকলৰ পিতৃ মাতৃলৈ আপোনাৰ কেনেকুৱা ধৰণৰ আহ্বান হ'ব? মই প্ৰথমতে আপোনালোকৰ এই চেনেলৰ মাধ্যমত অসম সন্তান ৰিয়ান পৰাগলৈ অভিনন্দন জনাইছোঁ, আৰু তেওঁক বাছনি কৰা BCCI অভিনন্দন দিছোঁ, কাৰণ তেওঁ বিগত সময়ছোৱাত আমি দেখিছোঁ তেওঁৰ যি প্ৰদৰ্শন, ৰঞ্জী ট্ৰফিয়ে হওক, মুস্তাক আহমেদে হওক বা IPL হওক, তেওঁৰ প্ৰদৰ্শনৰ জৰিয়তে তেওঁ ভাৰতীয় দলত স্থান লাভ কৰাৰ কাৰণে যোগ্যতা অৰ্জন কৰিছে। আমাৰো বিশ্বাস আছিলে তেওঁ বোধহয় এইবুলি ভাৰতীয় দলত অন্তৰ্ভুক্ত হ'ব, তো গতিকে প্ৰতিজন অভিভাৱকে যি টেলেণ্ট থাকে ল'ৰা ছোৱালীৰ, সেই টেলেণ্টটোত কেতিয়াবা বাধা স্বৰূপে হৈ পৰে, আৰু নহ'লে কেতিয়াবা খুলি দিব লাগে, তেওঁ যি ভাল পায় সেইটো কৰিব দিব লাগে। সেইটো আমি বিভিন্ন ইহৰ মাধ্যমতো চাই থাকোঁ, গম পাওঁ বা যি জানো। আৰু ৰিয়ান পৰাগৰ সেই টেলেণ্টটো আমি দেখিছোঁ ইণ্টাৰভিউত, প্ৰথমতে তেওঁৰ মাকে যিহেতু এজন সাঁতোৰবিদ আছিল, সাঁতোৰৰ প্ৰতি ৰুচি থাকিব বুলি ল'ৰাক লৈ গৈছিল, কিন্তু তেওঁ সেই বিমলা প্ৰসাদ চলিহা চুইমিং পুলৰ পৰা ওলাই আহি সেই ফটোটো আমি চাইছোঁ যে দেউতাকৰ লগত ক্ৰিকেটৰ প্ৰেক্টিচত নেটৰ ওচৰত যেতিয়া ড্ৰিল কৰি থাকে তেতিয়া থিয় হৈ থাকে, তেতিয়া বুজি পাইছিলে যে এওঁৰ ৰুচিটো ক্ৰিকেটত আছে। ঠিক তেনেকৈ আজি উঠি অহা নৱপ্ৰজন্মকো আমি দেখিলে গম পাওঁ যে কোনে ফুটবল খেলি ভাল পায়, কোনে ক্ৰিকেট খেলি ভাল পায়, কিন্তু যি কি নহওক এক আশাৰ বতৰা। আজি যিসকল ক্ৰিকেট আজি বহু দিনৰ পৰা আমি দেখি আছোঁ খেলি আছে, তেওঁলোকৰ মনত এটা সদায় অবিশ্বাসৰ এটা ভাৱ থাকে, আমিনো কিমান দূৰলৈকে যাম, জিলা পৰ্যায়তে থাকিম নে ৰাজ্যিক পৰ্যায়লৈকে যাম, না বোলে তাৰ ওপৰতো যাব পাৰিম, কিন্তু ৰিয়ান পৰাগে সেই আশা আমাৰ মাজত পুনৰ জগাই তুলিছে যে ভাল খেলিলে যিকোনো স্তৰত আজিৰ তাৰিখত অন্তত স্থান পোৱাৰ সম্ভাৱনা যথেষ্ট আছে। আৰু অহা যি জুনৰ প্ৰথম সপ্তাহত জুলাইত প্ৰথম সপ্তাহত আপোনাৰ জিম্বাবুৱে ভ্ৰমণ আছে, এই ভ্ৰমণতো আমাৰ ৰিয়ান পৰাগৰ যি টেলেণ্ট, সেই টেলেণ্টৰ প্ৰতি বিশ্বাস আছে, তেওঁ উজ্জীৱিত খেল প্ৰদৰ্শন কৰিব, আৰু অহা যিবিলাক ছিৰিজ থাকিব তাতেও নিগাজিকৈ পাৰ্মানেণ্ট ভাৰতীয় দলৰ এজন সদস্য হিচাপে থাকিব বুলি আমাৰ তেওঁৰ ওপৰত বিশ্বাস আছে। আৰু মোটামুটি তেওঁক দেখা পাই আমাৰ স্থানীয় যি ল'ৰা
উঠি অহা লড়াসকল আছে, আজি কিছুদিনৰ পৰা দেখিছোঁ তেওঁলোকে এই ভৰ দুপৰীয়াও নেটত প্ৰেক্টিছত আছে। তো এইটোৱে শুভ লক্ষণ মানে উত্তৰ পূৰ্বাঞ্চল বা অসমৰ কাৰণে। নিশ্চয়কৈ যুৱ ক্ৰিকেট খেলুৱৈ এগৰাকী আছে দুধনৈ, তেখেতৰ সৈতেও মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। কি ক'বা, মোটামুটি একে বয়সৰে ৰিয়ান পৰাগ ভাৰতীয় দলত স্থান লাভ কৰিছে। এই যে স্থান লাভ কৰিলে ভাৰতীয় দলত, কি হিচাপে লৈছে তোমালোকে, কেনেধৰণে আগবাঢ়ি যাবা, কি ক'বা? প্ৰথমে নিউজ 18 অসম চেনেলত ধন্যবাদ জনাইছোঁ যে এইখিনি আমাক ক'বলৈ চান্স দিছে। আৰু ৰিয়ান পৰাগে শুভেচ্ছা জ্ঞাপন কৰিছোঁ যে বহুত ভাল খেলি, তেওঁ IPLত বহুত ভাল খেলিছে, মুস্তাক আলী ট্ৰফিত বহুত ভাল খেলিছে, আমাৰ অসমৰ হৈ বহুত ভাল খেলিছে। সেইকাৰণে ভাল খেলাৰ কাৰণে তেওঁ বহুত চান্স পাইছে, আজি ইণ্ডিয়া টীমত চান্স পাইছে, ইণ্ডিয়া টুৰত জিম্বাবুৰ হৈ খেল মানে ইণ্ডিয়া ভাৰ্চেছ জিম্বাবুৰ খেলিব। তো আমাৰ উঠি অহা প্ৰজন্মৰ এইটোৱে ভাল যে যিমান ভাল কৰি খেলিব সিমান আমাৰ বৰ্তমান চান্স পোৱাটো সুবিধাজনক হৈ গৈছে, যিমান ভাল কৰি খেলাব সিমান চান্স পাই যাব, সেইটোৱে আৰু ক'বলগা। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ, আপোনাৰ সৈতে মই কথা পাতিম, আপুনি থাকিব। তাৰ পূৰ্বে আপোনাক জানো বহুত বছৰ আগৰ পৰা ক্ৰিকেট খেলিছে, সেই তেতিয়াৰ দিন আৰু আজিৰ দিনৰ মাজত কি পাৰ্থক্য দেখিবলৈ পাইছে ৰিয়ান পৰাগে আজি কিন্তু ভাৰতীয় দলত সুযোগ লাভ কৰিছে? ক্ৰিকেট খেলত বহুতখিনি মানে পৰিৱৰ্তন আহিছে, আগৰ দৰে এতিয়া নাই আৰু, এতিয়া ছিষ্টেমেটিক হৈ গৈছে। আৰু ৰিয়ান পৰাগে হ'ল এটা এনেকুৱা এটা ল'ৰা যাৰ ভিতৰত টেলেণ্ট ভৰপূৰ আছিল আৰু তেওঁৰ অভিভাৱকো বহুত তেওঁক সহযোগ আগবঢ়াইছে। আৰু সেই ৰিয়ান পৰাগে আজি আমাক গৌৰৱান্বিত কৰিবলৈ মানে এটা সুযোগ দিছে, আমি তাৰ প্ৰতি বহুত আশা ৰাখিছোঁ তেওঁ যেন আৰু আগুৱাই যায়, লগতে অসমৰ যেন খেলুৱৈখিনিক লগত লৈ যায়। নিশ্চয়কৈ প্ৰতিগৰাকী অসমবাসী আজি গৌৰৱান্বিত ৰিয়ান পৰাগৰ যি প্ৰদৰ্শন, আচলতে IPLতে ধৰি হওক বা ডমেষ্টিক ক্ৰিকেটতে হওক, যি ধৰণৰ পাৰফৰ্মেঞ্চ ৰিয়ান পৰাগে কৰিছে তাক লৈ কিন্তু গৌৰৱান্বিত। আৰু শেহতীয়াভাৱে যি ভাৰতীয় দলত স্থান লাভ কৰিছে, সকলোৱে আচলতে কথাৰে বুজাব পৰা নাই প্ৰতিগৰাকী অসমবাসীয়ে, সকলোৱে আচলতে কিছুমানে যদি আৱেগিক হৈ পৰিছে, কিছুমানে উৎফুল্লিত হৈ পৰিছে, মুঠতে সকলোৰে মনত ভাল লগা খবৰ এটা আহিলে, কি ক'ব? প্ৰথমতে মই আপোনালোকৰ চেনেলেদি এই ৰিয়ান পৰাগৰ কাৰণে অভিনন্দন জনালোঁ। তেখেতে আজি ভাৰতীয় টীমত দলত লাভ টীমত স্থান লাভ কৰাৰ কাৰণে আৰু তেখেতক আমাৰ শুভেচ্ছাও থাকিল, ভাল খেল প্ৰদৰ্শন কৰক। আৰু আমাৰ ইয়াৰ থ্ৰুদি আমি গোটেই গোৱালপাৰা জিলাবাসী, অসমবাসীৰ যিখিনি আমাৰ খেলুৱৈ আছে তেওঁলোকে এই ৰিয়ান পৰাগক ফ'ল' কৰি যে কঠোৰ পৰিশ্ৰম কৰে, তেতিয়াহ'লে নিশ্চয় এদিন নহয় এদিন টীমত, যিকোনো ভাৰতীয় টীমত স্থান লাভ কৰিব। সেইকাৰণে খেলখন খেল ধেমালি হিচাপে নলয়, যদি খেল হিচাপেই লয় তেতিয়া নিশ্চয় সফল হ'ব বুলি মই ভাবোঁ। আৰু আপোনালোকৰ চেনেলটো মই আৰু এটা অনুৰোধ জনাওঁ যে গোৱালপাৰা জিলা ক্ৰীড়া সন্থা আৰু অসম ক্ৰিকেট এই এছ'চিয়েশ্যনক যে দুধনৈ এখন কলেজত এখন এই ক্ৰিকেট ফিল্ড এখন নিৰ্মাণ কৰিছিলে আজি 3 বছৰ আগতে, কিন্তু এতিয়ালৈকে সেইখন কোনো মানে এই ইম্প্ৰুভমেণ্ট নাই, কেউ উঠাই অহা নাই। আৰু এই চেগতে আপোনালোকৰ চেনেলৰ যোগেদি তেওঁলোকক মই অনুৰোধ জনাওঁ, এইখন যদি উলিয়াই দিয়ে তেতিয়াহ'লে আমাৰ ক্ৰিকেটত আৰু উন্নতি হ'ব বা আৰু ল'ৰা ওলাব বা ল'ৰা ছোৱালী ওলাব বুলি মই ভাবোঁ। এইখিনিয়ে মোৰ ক'বলগীয়া, ধন্যবাদ। নিশ্চয়কৈ উঠি অহা নৱপ্ৰজন্মক ক্ৰিকেটৰ প্ৰতি যি আকৰ্ষিত কৰিবৰ কাৰণে যি ধৰণৰ ব্যৱস্থা আচলতে কৰিব লাগে, সেই ব্যৱস্থাখিনি তেখেতসকলে কৰিবৰ কাৰণে আহ্বান কৰিছে। আৰু ৰিয়ান পৰাগৰ শেহতীয়াভাৱে যি যি প্ৰদৰ্শন, এই প্ৰদৰ্শনত লগতে ভাৰতীয় দলত যি স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই যি স্থান লাভ কৰিছে আৰু ইয়াৰ পৰৱৰ্তী সময়তো আচলতে ৰিয়ান পৰাগে ভাল খেলি ভাৰতীয় দলত আগন্তুক দিনসমূহতো খেলি যাব, অকল জিম্বাবুৱে টুৰতে নহয় আহি থকা বিভিন্ন খেলত আচলতে ৰিয়ান পৰাগক দেখিব বিচাৰিছে। আনকি আহিবলগা বিশ্বকাপতো হয়তো ৰিয়ান পৰাগে স্থান লাভ কৰিব পাৰে, অৰ্থাৎ প্ৰদৰ্শনৰ ওপৰত সেয়া নিৰ্ভৰ কৰিব।